নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। পোনপ্ৰথমে মই তোমালোকক কালিলৈ হ'ব লগা এডভান্স আসামিজৰ পৰীক্ষাৰ বাবে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তোমালোকে যাতে ভবাৰ দৰে পৰীক্ষা ভাল কৰিব পাৰা তাৰ বাবে মই আন্তৰিক মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তোমালোকে মোক যথেষ্ট সঁহাৰি জনাইছা, মোৰ ভিডিঅ'বোৰৰ পৰা তোমালোক যথেষ্ট উপকৃত হৈছা বুলি মোৰ বিশ্বাস। গতিকে মই ভাবিছোঁ আজিৰ কালিলৈ পৰা মই তোমালোকৰ সহায়ৰ বাবে আৰু অলপ কষ্ট কৰি ইডুকেশ্যনৰ ভিডিঅ' মই তোমালোকলৈ আগবঢ়াই দিম, পাঠসমূহ বুজাই দিম। ইডুকেশ্যন আৰু আসামিজ দুয়োটাতে মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি থৈছোঁ আৰু আমাৰ স্কুলৰ টিচাৰ শ্বৰ্টেজৰ বাবে মই দুয়োটা বিষয়তে বৰ্তমান পাঠদানো কৰি আছোঁ। গতিকে তোমালোকৰ সুবিধাৰ্থে মই ভাবিলোঁ ইডুকেশ্যন আৰু আসামিজৰ দুয়োটা বিষয়েৰে মই এতিয়া ভিডিঅ' আপলোড কৰিম। আৰু তোমালোকে মোৰ এডভান্স আসামিজ বিষয়টোত যেনেদৰে সঁহাৰি জনাইছা, যেনেদৰে মোক শ্ৰদ্ধা দিছা, মৰম দিছা, মই আগলৈও ইডুকেশ্যন বা আসামিজৰ ভিডিঅ'বোৰ তেনেদৰেই শ্ৰদ্ধা পাম বুলি আশা কৰিছোঁ। আৰু মোৰ বিশ্বাস তোমালোকে মোৰ ভিডিঅ'বোৰৰ পৰা যথেষ্ট উপকৃত হ'বা আৰু এডভান্স আসামিজৰ পৰীক্ষা তোমালোকৰ কেনেকৈ পাৰ হ'ল সেই বিষয়ে তোমালোকে সকলোৱে মোক কমেণ্ট কৰি জনাবা। আজি আৰু বিশেষ একো নকওঁ, কাৰণ তোমালোকক মই এই ভিডিঅ'টো শুভেচ্ছা দিবৰ কাৰণে বনাইছিলোঁ। গতিকে পুনৰবাৰ তোমালোকলৈ বহুত বহুত শুভেচ্ছা আৰু মৰম যাচিলোঁ। ধন্যবাদ।